सजना जी मैनू छड़ के नहीं जाना कदी, झूठे वादे सही दिल से निभाना कदी। ভালে থাকক, কুকুলে থাকক, আৰু মোৰ ভিডিঅ' চাই থাকক। তো আপোনালোকৰ মাজত মই আজি অসমৰ এটা অদ্ভুত ভিডিঅ' আপোনালোকৰ মাজত দাঙি ধৰিম। তো আপোনালোকে এই চাই ভাল পাব, লাষ্টলৈকে চাব, লাইক কমেণ্ট ধামাল ধা কৰি দিব। আৰু যিসকল নতুন আহিছে সকলে লাল বটনটো কালা কৰি দিয়ে যেন, তো ব'লক আৰম্ভ কৰোঁ। তো গাইজ, বাহিৰত যি বস্তু আছে সেইটো অসমত আছে, কিন্তু আপোনালোকেও জানে বাহিৰত যিটো বস্তু আছে সেইটো অসমতো আছে। চাই থাকা, চাই থাকা, চাই থাকা। ও মাই গড, খৰটো ভাল লাগিছে, যেন হওক খৰটো ভাল লাগিছে, মজা তামাম তামাম বনাইছে। যিটো বাহিৰত আছে সেইটো অসমতো হয়তো আছে, ডুপ্লিকেট হওক বা আনডুপ্লিকেট হওক অসমত আছে, কিন্তু সেইটো বস্তু আছে। ঠেক তেরিকার রাস্তা ঘুরে আলু সবে লোকেশন চাইব পাত্তা নাই, আর অদ্ভুত বস্তু এটা আছে অসমত। তো চাই দেখো, এইটো চোৱা, এইটো চোৱা, তাজমহল, ও মাই গড। আর হুতো কে দিবলে যাও, যে অসমত থাকি তাজমহল দেখা নাই, তো আজি মই আপোনালোকক নিশ্চয় তাজমহল দেখুৱাম। চোৱা, এইটো লৈ যাইছো, ও মাই গড, তাজমহল, অসমৰ তাজমহল। ইফালে গেট চাইছো, ও মাই গড। মই এতিয়া আছো তাজমহল হাতীগাঁও, হাতীগাঁও গুৱাহাটী। ধুনীয়া তাজমহল, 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 ও মাই গড। তেন্তে কিহৰ দেৰি, ব'লক তেতিয়াহ'লে আৰম্ভ কৰো। তো এইটো হৈছে গুৱাহাটীত, আৰু আপোনালোকে যেন গুৱাহাটীত থাকে আপোনালোকে এইটো দেখা নাই, আপোনালোকে একোৱে দেখা নাই। এইটো ধুনীয়া তাজমহল, চোৱা, তাজমহলৰ ডুপ্লিকেট তাজমহলৰ 40% ইহঁতে আছে। তো আপোনালোকে যদি নিশ্চয় কৰে চাব আহিব পাৰে, হাতীগাঁৱত অৱস্থিত এইখন তাজমহল। ও মাই গড, ধুনীয়া, চোৱা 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 চোৱা, ওপৰত চোৱা, ধুনীয়া ইয়াৰ ষ্টাৰ এটা আছে। আৰু এইটো এই কি বুলি কৈছিল, এইটো চন্দ্ৰ, চন্দ্ৰমামা। আৰু কিহৰ দেৰি, ব'লক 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 সোনকালে ব'লক, দৰখন খুলি চাওঁ ভিতৰত কি কি আছে। যদি সোমাব দে ভাগ্য ভাল, যদি সোমাব নিদিয়ে আৰু কি ক'ম, বাহিৰৰ পৰাই দেখুৱাম আপোনালোকক নিশ্চয়। এনেকুৱা মই তাতে সোমাব গৈছিলোঁ, কিন্তু সোমাব নিদিলে, আৰু বহুত আগতে মানে 2-3 বছৰ আগৰ পৰাই সোমাব পৰা আছিল, কিন্তু এতিয়া নোৱাৰে যিহেতু সিহঁতৰ কাৰণে বন্ধ কৰি থৈ দিয়া হৈছে। অসমতো যে এনেকুৱা তাজমহল আছে আপোনালোকে নিশ্চয় নাজানে, হয়তো কিছুমানে জানে কিছুমানে নাজানে। যিসকলে নাজানে আজি জানিলে শুনিলে বুজিলেও, হাতীগাঁও ওচৰতে আছে এইটো তাজমহলটো, আপোনালোকে যদি পাৰে নিশ্চয় আহিবা এপাক। তো ধুনীয়া লাগে আৰু, ডুপ্লিকেট তাজমহল, ডুপ্লিকেট, আৰু এনেকুৱাই পুৰা 40% মান হৈছে অৰিজিনেল তাজমহলতকৈ, 40% মাত্ৰ। আৰু আপোনালোকে হয়তো কিছুমানে নাজানে ক'ত আছে, তো লোকেশ্যনত মিনি তাজমহল বুলি ক'লে আপোনালোকে সকলোৱে পাই যাবা। তো ভিতৰত সোমাব নাপালোঁ, যিয়ে নহওক আপোনালোকে এইটো শ্বাহজাহানে নিজৰ পত্নীৰ কাৰণে বনোৱা নহয়, এইটো হৈছে তিনি পুত্ৰ, মানে তেওঁলোকৰ কাহিনী মই ইমান ভালকৈ নাজানো, কিন্তু তিনিজন পুত্ৰই বনাইছে বুলি মই গম পাইছোঁ। মহল 3 বাৰকৈ নিৰ্মিত হৈছে, 3 বাৰকৈ ভাঙাৰ পিছতহে এইটো তাজমহল সম্পূৰ্ণভাৱে হৈ উঠিছে। আৰু ভিতৰত আছে এটা কবৰস্থান, মানে এইটো হৈছে কবৰস্থানটো হৈছে ডুপ্লিকেট, তো তাতে বনাইছিল অৰিজিনেল তাজমহলত বনাইছিল মমতাজৰ কাৰণে, আৰু এইটো হৈছে মমতাজৰ কাৰণে নহয়, কিন্তু এইটো হৈছে বেলেগ। তো এইটো ধুনীয়া পূৰা অৰিজিনেল 40% তাজমহলৰ 40% বনাইছে, চোৱা। এবাৰ আপোনালোকক ভালকৈ নাজাৰা দেখাই দিম, মই চাৰিওফালে নাজাৰা এটা দেখাই দিম আপোনালোকক নিশ্চয় চাই ভাল পাব। 1, 2, 3 গো।
স্পিরিটো কেনে পালে নিশ্চয় জনাব আপনার কারণে গুলিয়ে গুলিয়ে সুমায় রাস্তা ঘুরাই তথাপিও লোকেশন চাই আপনার কারণে তাজমহল আপনার দেখাইছো তাজমহল আর কেনে পালে নিশ্চয় জনাব যখন নতুন আছে যে তাতে সাবস্ক্রাইবটো করে লয় আর আগলে ধামাল ধামাল ভিডিও আহিব তো আপনার মরম চেনে যাতে মই পাই থাকো তার কারণে কামনা করে তো আজিলে এইখিনিতে বাই বাই।